নমস্কার হোমু অসম বাকি এন ডেকা ইউটিউব চ্যানেলে স্বাগতম জানালো কি খবর আপোনালোকৰ নিশ্চয় ভাল আৰু মোৰ ভাল দিয়ক আপোনালোকে থাৰ্মেখন গম পাব আজি ভিডিঅ'টো কিয়ৰ ওপৰত হ'বলৈ যাইছে আৰু আজি ভিডিঅ'ৰ মেইন বিষয় হ'ল ডেকা শিল্প নগৰী অসম তথা ভাৰত তথা পৃথিৱী বিখ্যাত সেই ঠাইখন যাই আছোঁ আৰু তাত আপুনি দেখাম দে কাঁহৰ বাচন বৰ্তন সকলো দেখাম গতিকে ভিডিঅ'টো আপোনালোকে চাই থাকিব আৰু মই আহিছোঁ আৰু দেখিছে এয়া দিব্যজ্যোতি ডেকা আমি দুয়োটা আহিছোঁ আৰু সেই বিখ্যাত অসম বিখ্যাত এই কাঁহ শিল্প নগৰী এই ঠাইখনৰ দেখুৱাম লগতে বাচন বৰ্তনবিলাক সম্পূৰ্ণ দেখাম গতিকে ভিডিঅ'টো চাই থাকিব আৰম্ভণিৰ পৰা শেষলৈ স্কিপ নকৰা চাই থাকিব গতিকে আপোনালোকে দেখিছে এইখনে হৈছে সৰ্থেবাৰী আৰু কাঁহ শিল্প নগৰী অসম তথা ভাৰত পৃথিৱী বিখ্যাত এই কাঁহৰ বাচন তৈয়াৰে এই সৰ্থেবাৰীখন দেখিছে আপোনালোকে আৰু এই ছাইড দেখিছে এই ছাইড টিহু আৰু এতিয়া এই ছাইড যায় আপোনালোকে এটি সাতচং ৰাষ্ট্ৰীয় ঘাইপথ আৰু এটি আপোনাৰ নলবাৰী লাইন আৰু আপোনালোকে দেখিছে আৰু এটি ছাইড এটি আপোনাৰ বৰপেটা লাইন গতিকে ইয়াৰ পৰা ঠিক ওচৰতে বেছি দূৰ নহয় গতিকে আমি যাই আছোঁ গতিকে আপোনালোকে সৰ্থেবাৰীত আহিলে এটা বস্তু শুনা পাব টাং টাং টুং টুং ধাম ধাম ৰিং ৰিং চব এভ্ৰিথিং শুনা পাব কাৰণ কিয় জানানে সৰ্থেবাৰীখন হৈছে কাঁহ শিল্প নগৰী গতিকে নিশ্চয় শুনা পাব গতিকে এইসমূহ অসমবাসী এই সৰ্থেবাৰীত আহিব আৰু এই কাঁহৰ বাচন ইয়াৰ পৰা লৈ যাব আৰু আপোনাৰ দেখুৱাওঁ দে এইটো দেখিছে আপোনালোকে প্ৰথম লগত দেখিছে জগন্নাথ মন্দিৰ আৰু জগন্নাথ মন্দিৰ ঠিক ওচৰতে দেখিছে আপোনালোকে এই অসম সমবায় কঁহাৰ সংগ্ৰহশিল্পী আৰু যদি সৰ্থেবাৰীত আহে আপোনালোকে কাঁহ আনিব তেতিয়াহ'লে ইয়াত মানে চব ষ্টকিং হয় মানে তাৰমানে দোকানত কিনা কৰি আপোনালোকে ইয়াতে আহিব ইয়াত নিজ হাতেৰে বনোৱা ইয়াত যিবিলাক ৰাইজ আছে সৰ্থেবাৰীৰ প্ৰত্যেক ঘৰ যি ৰাইজ আছে সেই ৰাইজে সকলোৱে বনাই মানে ইয়াত মানে ষ্টকিং কৰে গতিকে আপোনালোকক দেখুৱাওঁ প্ৰত্যেকখিনি দেখুৱাওঁ কাঁহৰ যি যি সামগ্ৰী আছে সম্পূৰ্ণ দেখুৱাম গতিকে আপোনালোকে ভিডিঅ'টো চাই থাককচোন ক'লক এতিয়াৰ পৰা আহিলোঁ আপোনালোকে দেখিছে আৰু এয়া চাওক এয়া কাঁহী দেখিছে আপোনালোকে ওজন কিমান ঘূৰাই 2 কিলো ন চাইজটো 2 কিলোৰ দেখিছে আপোনালোকে সুন্দৰ কাঁহী আপোনালোকে আহিব আৰু ইয়াৰ পৰা লৈ যাব দেখিছে সুন্দৰ সুন্দৰ কাঁহী ইয়াত আপোনালোকে দেখিছে প্ৰত্যক্ষ কৰিছে এইবিলাক বাতি চাওক আৰু এয়া ইমান চাওক আপোনালোকে এই ইমান বাতি আপোনালোকে দেখিছে এইখন চাওক বাটা 4 কিলো ওজনৰ চাইজ দেখিছে আপোনালোকে বোম কি সুন্দৰ বাটা তৈয়াৰ কৰিছে সৰ্থেবাৰী ৰাজবাসীয়ে চাওক একদম তাজা হয় সমবায় সংঘত আহিব আৰু ইয়াৰ পৰা লৈ যাব এই বিখ্যাত অৰিজিনেল বস্তু অল অসম পৃথিৱী ঘূৰা আপুনি কিন্তু সৰ্থেবাৰীৰ নিচিনা এনেকুৱা মানে কি সামগ্ৰী যি দেখিছে আপোনালোকে প্ৰত্যক্ষ কৰিছে কেমেৰাত এনেকুৱা সামগ্ৰী ক'তো পাব নাই গতিকে বাহিৰত মানে কি এই সৰ্থেবাৰীৰ পৰা চব বাহিৰত মানে কি ৰপ্তানি কৰে ন আমদানি ৰপ্তানি এইটো চলি থাকে ব্ৰাঞ্চত গতিকে দেখিছে আপোনালোকে সুন্দৰ কাঁহী এয়া দেখিছে আপোনালোকে বান কাঁহী প্লেইন দেখিছে আপোনালোকে এইখানে বান কাঁহী আপোনালোকে প্ৰত্যক্ষ কৰিছে সুন্দৰ বাতি চাওক আপোনালোকে কেমেৰা দিব কৰি আছে ইয়াত মানে দেখিছে সৰু ডাঙৰ চব মানে মিক্সিং হৈ আছে মানে মিক্স হৈ আছে চব মানে বটাই বটা ইয়াৰ পৰা আহক আৰু লৈ যাওক ফ্ৰেণ্ডছ চ' ফ্ৰেণ্ডছ আপুনি দেখিছে ওপৰ ভগত আহিলোঁ এই বান কাঁহী বটাই দেখিছে সুন্দৰ এনেকৈ সজোৱা সজোৱা কৰি ৰাখিছে ধুনীয়াকৈ সুন্দৰকৈ ৰাখিছে দেখিছে আপোনালোকে চাওক আপোনালোকে কি সুন্দৰ এই দেখিছে এইখন চাওক কি সঁচাকৈ বহুত ক'ব লাগে কথা সৰ্থেবাৰীত আহক আৰু ইয়াৰ পৰা ধুনীয়াকৈ লৈ যাওক সমবায় সংঘৰ পৰা লৈ যাওক আপোনালোকক গোটেই আপোনালোকে সদায় ৰিকুৱেষ্ট কৰি আছিল মই আহি গ'লোঁ ইয়াত আহি আজি আপোনালোকে দেখুৱালোঁ চাওক আপোনালোকে সুন্দৰ বতাহবিলাক দেখিছে কি ডাঙৰ ডাঙৰ বতাহ আপোনালোকে প্ৰত্যক্ষ কৰিছে সুন্দৰ ডিজাইন মানে দেখিছে আপোনালোকে কি ধুনীয়া চাওকচোন আপোনালোকে এই খুৰা এখনৰ ধৰি লওক এখন যদি কিনিব বিচাৰে ৰাইজে তেতিয়াহ'লে এখনৰ দাম কিমান হ'ব এই অজন কৰিব লাগিব অজন অজন চিষ্টেম হয় ন ঠিক আছে আপোনালোকে দেখিছে চাওক এই সুন্দৰ আপোনালোকে দেখিছে এই তাল দেখিছে 4 কিলো 3 কিলো আগত দেখাই দিছো গতিকে ইয়াত আহিব আৰু দেখিছে সুন্দৰ সুন্দৰ তাল আপোনালোকে লৈ যাব ইয়াৰ পৰা আপোনালোকে দেখিছে এয়া খুটি তাল কৰিছে আপোনালোকে দেখিছে খুটি তাল সুন্দৰ আপোনালোকে লৈ যাব পাৰি ইয়াৰ পৰা সৰু ডাঙৰ তাল বহুত ডাঙৰ তাল এভ্ৰিথিং পোৱা যায় ইয়াত
যেহেতু এটা মেইন ভঁড়াল ঘৰ সৰ্থেবাৰী গতিকে আপোনাক দেখালো আপোনালোকক ঠিক আছে সো ফ্রেন্ডস আপোনালোকক এই কাহৰ এই সম্পূৰ্ণ আপোনালোকক দেখালো যে বাসন বৰ্তন মানে কি তাল আসলে এনেকৈ মাইহাং বানকাৰী বানবাতি এইবিলাক দেখালো আৰু আপোনালোকে দেখিছে আৰু এটা মানে কি কাঁহ শিল্পৰ যিহেতু মানে বহুত দোকানতো বহুত পোৱা যায় কিন্তু সেইটো হ'ল মেইন ষ্টক মানে তাতে সকলে নিজ হাতেদি নিজ হাতেদি মানে বনাই তাতে বনাই মানে তাত ষ্টকিং কৰে আৰু সেইটোৱে মানে মেইন সৰ্থেবাৰীৰ মানে মেইন অসমবায় সংঘ কাঁহ সংঘ গতিকে তাতে মানে ষ্টক ষ্টকিং হয় এভ্ৰিথিং পোৱা যায় আৰু আপোনালোকে সমূহ অসমবাসী আহিলে তাতে কিনিব আৰু দোকানত যাত কৰি দোকানতো নাজানো দুই নম্বৰে কৰিব পাৰে কিন্তু তাত কিন্তু এক নম্বৰ অৰিজিনেল মানে অসম সমবায় কৰ সংঘ শিল্পী তাতে শিল্পী মানে কি সকলে মানে তাতে শিল্পীবিলাকে তাতে মানে যাই সকলো ষ্টকিং কৰে আপোনালোকক কৈ আছোঁ অলৰেডি গতিকে আপোনালোকক কেনেকুৱা লাগিল ভিডিঅ'টো জনাব কমেণ্ট কৰি জনাব আৰু মই সুধো দ্বীপজ্যোতি ডেকা আছে দ্বীপজ্যোতি ডেকা তুমি সমূহ অসমবাসী কি ইনভাইট কৰিব ল'ব পাৰিব কম দামত পাই আমি আমিতো আপোনাক দেখুৱালোঁ বৰ্তমান আকৌ লোৱা নাই ন আমি লোৱা নাই আকৌ কাৰণ আপোনাক দেখুৱালোঁ ৰিকুৱেষ্ট কৰি আছে যিহেতু গতিকে আমিও কেতিয়াবা লওঁ আমাক প্ৰয়োজন হৈছে আৰু কাহৰ বচন আপোনাৰ এই যিখন অসম বিখ্যাত কাঁহ শিল্প নগৰী তাত মানে আহিলে আপোনালোকে প্ৰথমে কৈছোঁ টাং টাং টুং টুং এইবিলাক এনেকুৱা শব্দ হৈ থাকিব কাৰণ কিয় ঘৰে ঘৰে মানে কঁহাৰ গতিকে সমূহ যিসকল কঁহাৰ শিল্পী আছে মাটিত পেলাই দুগুণ কষ্ট কৰি মানে কাঁহৰ বাচন তৈয়াৰ কৰিছে আৰু কাঁহৰ বাচন মানে খাদ্য খালে নিৰাময় হয় মানে কি আপোনাৰ অসুখ মানে নহয় গতিকে এটি সৰুৰ পৰা শুনিছোঁ গতিকে সদায় চেলুট কঁহাৰসকলক আৰু আৰু আপোনালোকক কেইটামান টপিক লৈ আহিম যে কাঁহৰ বাচন বৰ্তন মানে কেনেকৈ তৈয়াৰ কৰাই মানে সেই জেগাত লৈ যাম আৰু কাঁহৰ বাচন বৰ্তন আচল নকল আপোনালোকক দেখুৱাম গতিকে সেই ব্লগকেইটা আপোনাক দেখুৱাম গতিকে আপোনালোকে চাই থাকিব গতিকে ভিডিঅ'টো কেনেকুৱা পালে আজিৰ ব্লগটি নিশ্চয় কমেণ্ট কৰি জনাব আৰু যিসকল এন ডেকা ব্লগ চেনেল নতুনকৈ আহিছে তেওঁলোকে ছাবস্ক্ৰাইব কৰিব লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব গতিকে সমূহ অসমবাসীক ধন্যবাদ জনালোঁ।